পরিতাপৰ কথা যে উচ্ছেদৰ নামত যিবোৰ কৰি আছে বিভিন্ন সময়ত এনেকুৱা ধাৰণা হৈছে, বিভিন্নজনে কথা বতৰাও পাতিছে। আমি যেতিয়া উচ্ছেদক লৈ প্ৰশ্ন কৰিছিলোঁ তেতিয়া বিভিন্নজনে এই প্ৰশ্ন কৰিছে, এই ধৰণৰ মনোভাৱ আৰু বহুতৰ মনোভাৱ একেই হৈছে। হয়তো অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমাৰ কথাবোৰত বা অসমৰ ৰাইজৰ সামগ্ৰিক কথাবোৰক পাত্তা দিব খোজা নাই, গুৰুত্ব দিব খোজা নাই। তেওঁ ধন টকা পইচা আছে, তেওঁৰ তাত ক্ষমতা আছে, তেওঁ যি মন যায় তাকে কৰিব পাৰিম বুলি হয়তো ভাবিছে, সেইকাৰণে তেওঁ এই বিষয়বোৰ গুৰুত্ব দিবলগীয়া বিষয় বুলি ভবা নাই। কিন্তু আপুনি জানি ৰাখক, এই কথাবোৰে ভিতৰি ভিতৰি সাগৰৰ ঢৌ দেখিছে আপোনাক ভাল পোৱাটো, হয়নে? সাগৰৰ ঢৌ নিচিনা, কিন্তু সাগৰৰ তলত সোঁত খুব শক্তিশালী হৈছে আপোনাক। এনেও হিমন্ত বিশ্ব শৰ্মাক এনেও মানুহে হৃদয়ত স্থান দিয়া নাই, ভয় কৰে। কাৰণ মোক বহুতে কয় আপুনি ইমান কঠোৰভাৱে কয় আপোনাক মাৰি পেলাব, আপোনাক নষ্ট কৰি পেলাব, আপোনাক শেষ কৰি পেলাব। কাৰণ এই মানুহজনে নিজৰ ৰাজনৈতিক ক্ষমতাৰ কাৰণে যিকোনো কাম কৰি পেলাব পাৰে। আপুনি মনে মনে থাকক, আপোনাৰ কি দৰকাৰ? মোক বহুতে কয় বোলে আমিও দেখি আছোঁ, আমিও জানি আছোঁ, কিন্তু আমি ক'ব নোৱাৰোঁ, আমাৰ ভয় লাগে। হিমন্ত বিশ্ব শৰ্মালে ভয় কৰে, অভিভাৱকলে ভয় কৰে। কিয়? মোক বহুতে, বহুত জ্যেষ্ঠ সাংবাদিকে ফোন কৰিছে, জ্যেষ্ঠ লোকে ফোন কৰিছে, গুণী জ্ঞানী লোকে ফোন কৰিছে, আপুনি বন্ধ কৰক, আপুনি নক'ব, নহ'লে আপোনাৰ এই কণ্ঠটো নোহোৱা কৰি পেলাব। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি অসমৰ জ্যেষ্ঠযোগ্য ব্যক্তিৰ মনোভাৱ এয়া। গতিকে তেওঁতো আৰু অসুৰ নহয়, অন্য কি হ'ব পাৰে সেয়া আপোনাৰ অসমৰ ৰাইজে নিৰ্ধাৰণ। কিন্তু কৈছোঁ, এই যে উচ্ছেদ কৰি পেলাই কি দেখাব খোজা হৈছে, মোক বিভিন্নজনে এইটো কথাও কৈছে যে উচ্ছেদ কৰি ক'ৰবাত মিয়া স্বায়ত্ব শাসন কৰিব খুজিছে নেকি, ক'ৰবাত এনেকুৱা কিছুমান পকেট কৰিব খুজিছে নেকি। কৈছে যে মই শুনিছোঁ বিভিন্ন বিজেপি কাৰ্যকৰ্তাৰ লগতো আমাৰ কথা বাৰ্তা হৈছে, তেওঁলোকে ফোন কৰিছে যে মিয়া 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 কৰি পেলাই এটা এটা পকেট কিছুমান কৰিব খোজে, তাত মুছলমান থাকিব, আৰু যিবোৰ ঠাইত মুছলমান আপোনাৰ ডিচাইডিং ফেক্টৰ নহয় ইলেকশ্যনত, হয়নে? কিছুমান বিধানসভাত মুছলমান ডিচাইডিং ফেক্টৰ নহয়, তো তেনেকুৱা কিছুমানতো ডিলিমিটেশ্যনৰ নামত তেনেকুৱা কিছুমান সমষ্টিটো যাতে পকেট ভোটিঙৰ কাৰণে মুছলমানক সংস্থাপিত কৰিব পাৰি, তেনেকুৱা কিছুমান সমষ্টিটো মুছলমানক সংস্থাপিত যাতে কৰিব পাৰি তাৰে কিছুমান ৰণকৌশল প্ৰস্তুত কৰা হৈছে, যে হোজাই জিলাখনক লগলগাই দিয়া হ'ল নগাঁও জিলাৰ লগত পুনৰবাৰ, হয়নে? হোজাই জিলাক পুনৰবাৰ নগাঁও বিশ্বনাথক লগলগাই দিলে শোণিতপুৰৰ লগত, বজালীক লগলগাই দিয়াৰ কথা এতিয়া কৈছে, হেনো বজালী আকৌ বোলে থাকিব, তামোলপুৰক লগলগাই দিয়া হ'ল আকৌ কামৰূপৰ লগত, নে কাৰ লগত আছিলে তামোলপুৰ, যাৰ লগতেই নহওক লগলগাই দিয়া হ'ল, বাক্সাৰ লগত আছিলে তামোলপুৰ। তো এই যে লগলগাই দিছে মানে কি, যিবোৰ ক্ষেত্ৰত ক'ৰবাত মুছলমানৰ পকেট কৰিব খুজিছে, যেনেকৈ ঢিং ৰূপহীহাট এইবোৰক মুছলমান সংস্থাপিত কৰি এই জেগাবোৰ মুছলমানৰ কাৰণে এক্সক্লুচিভ কৰি পেলাব খুজিছে, তাত আৰু হিন্দু বা অসমীয়াৰ প্ৰৱেশ নিষেধ। কোনোবা এজনে সেইদিনা কৈছে অসমৰ মুখ্যমন্ত্ৰীয়ে বোলে 100 বছৰৰ কথা চিন্তা কৰিছে, হেনো 100 বছৰত অসম সুৰক্ষা কৰাৰ কথা চিন্তা কৰিছে, 20 বছৰ সক্ৰিয় ৰাজনীতিত থাকিলে, 20-22 বছৰ সক্ৰিয় ৰাজনীতিত, আৰু আগৰ পৰাই আছে, মই 20-22 বছৰ বুলিয়ে ধৰি 30 বছৰ মানে হ'ল আপোনাৰ ৰাজনীতিত থকা, তাৰপিছতো মই 20-22 বছৰ বুলিয়ে ধৰিছোঁ আপুনি সক্ৰিয় ৰাজনীতিত থকা, এটা সিদ্ধান্ত দেখুৱাই দিয়ক যিটো সিদ্ধান্তই অসমৰ ৰূপ সলাই দিব পাৰিলে, কৰোণাৰ নামত ভেকু ভাওনা কৰিলে দেখুৱাইছে, বিভিন্ন সংবাদ মাধ্যমে কৈছে খালী বোলে খালী ফ্লাইটৰ সন্মুখত আপুনি পোষ্ট দিছে কৰোণাৰ কিবা অহা বুলি কিবা অহা বুলি, এইবোৰ সংবাদ মাধ্যমে কোৱা কথা, আমি কোৱা কথা নাই, কিমান এটা এটা সিদ্ধান্ত, মেডিকেল কলেজ বোলে বনাইছোঁ, কিবা বনাইছোঁ, তো ক'ত আছে ডক্টৰ চিকিৎসাৰ কাৰণে কি আছে, শিক্ষা ব্যৱস্থাৰ কি উন্নীতকৰণ হৈছে, নিজৰ ধৰ্ম সভ্যতা সংস্কৃতিৰ কি হৈছে, বুনিয়াদী বেছিক কথাবোৰ, সীমা সমস্যা ক'ত সমাধান হ'ল, বাংলাদেশী বিতাৰণ ক'ত হ'ল, কা আন্দোলনক লৈছি চিঞৰ বাখৰ কৰিলে, কা গৃহীত হ'ল নে নহ'ল, NRC 51 হ'ব লাগিছিল, আপুনি কৰিব পাৰিব লাগিছিল, আপুনি কিয় NRC 51 আজি পৰ্যন্ত ভিত্তিবৰ্ষ 51 কৰিব পৰা নাই, কৰিব পাৰিব লাগিছিল তাৰ আগতে, এইবোৰ ডিলিমিটেশ্যন হোৱাটো আমিও বিচাৰোঁ, কিন্তু তাৰ কাৰণে যিখন আপুনি নাটক কৰিছে মুখ্যমন্ত্ৰী মহোদয় অসমৰ কাৰণে সুস্থ হোৱা নাই, অসমৰ সুধী সমাজে ভাবক, অসমৰ সুধী সমাজে বুজক এই কথাবোৰ, অসমৰ ধুবুৰী গোৱালপাৰাৰ এটা অংশ আহি থকা দিনত যাতে বাংলাদেশলৈ পৰিণত নহয়, আৰু ঢিং ৰূপহী লাহৰিঘাট খাৰুপেটীয়া এনেকুৱা ঠাইবোৰত যাতে হিন্দু আৰু অসমীয়াৰ প্ৰৱেশত নিষিদ্ধ নহয়, কাৰণ তাত যি উচ্ছেদৰ নামত যি ভেকু ভাওনা কৰিছে এনেকুৱা লাগিছে মুছলমানৰ পকেট বনাব খুজিছে, আৰু মুছলমানৰ পকেট মানে তাত আৰু কোনোদিন আপুনি মই তাত প্ৰৱেশ কৰিব নোৱাৰিম তেনেকুৱা পৰিৱেশ নিৰ্মাণ কৰিব খুজিছে, আৰু এনেকুৱা পৰিৱেশ নিৰ্মাণ কৰি অসমত মুখ্যমন্ত্ৰীয়ে ক্ষমতাৰ বাক জৰি নিজৰ হাতত ৰাখিব খুজিছে, আৰু ৰাখি পেলাই সেই মানুহখিনিক দি পেলাই পিছত মুছলিম স্বায়ত্ব শাসনৰ কথা ক'ব খুজিছে, মুছলিম স্বায়ত্ব শাসনৰ পৰিষদৰ স্বায়ত্ব শাসনৰ কথাটো আহিছেই, পৃথক মুছলমান ৰাজ্যৰ কথাও আহিব অসমত,
অসমত পৃথক মুছলমান ৰাজ্যৰ কথাও আহিব, অসমবাসী মই আজি সকীয়াই থৈ দিছোঁ এই উচ্ছেদৰ নামত, এই জিলা লগ লগোৱাৰ নামত, এই সমষ্টি পুনৰ গঠনৰ নামত। মই আপোনাক কৈ থৈছোঁ ছেপাৰেট ইছলামিক ষ্টেট বনোৱাৰ এটা প্ৰস্তাৱ আহিব, আহি থকা দিনত মই অসমবাসী ৰাইজক অনুকিয়াই থৈছোঁ, যদি মই বাছি থাকোঁ দেখিম, যদি মই বাছি নাথাকোঁ অসমৰ ৰাইজে অনুভৱ কৰিব সেই কথাবোৰ আজি মই কৈ থৈছোঁ, নতুবা বাংলাদেশৰ লগত অসমৰ ভূমি যাব। এই গোটেই সিদ্ধান্তবোৰ ক'ৰবাত একদম ব্যক্তিগত সিদ্ধান্ত হৈছে, খন্তেকীয়া ৰাজনৈতিক মুনাফা লাভৰ কাৰণে সিদ্ধান্ত লোৱা হৈছে। এইখিনি সিদ্ধান্ত অসমৰ ৰাইজে ভুগিব লাগিব, অসমৰ ৰাইজে পাব লাগিব। গতিকে অসমৰ ৰাইজক কৈছোঁ, জানক, বুজক, আলোচনা কৰক, মুক্ত কৰক অসমৰ মুখ্যমন্ত্ৰীয়ে প্ৰতিটো কথা মুক্তভাৱে কৰক, মুক্তভাৱে স্পষ্টকৈ অসমৰ ৰাইজক অৱগত কৰক। অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক মই পুনৰবাৰ প্ৰশ্ন কৰিব খুজিছোঁ। তেওঁ বিভিন্ন সময়ত বিভিন্ন প্ৰশ্ন কৰা হৈছে, কিন্তু তেওঁ প্ৰতিটো কোনো এটা প্ৰশ্নৰ উত্তৰ দিব লাগে বুলি তেওঁ ভবা নাই। আচলতে অসমৰ মুখ্যমন্ত্ৰীয়ে উত্তৰ দিব নোৱাৰে, কাৰণ উত্তৰ দিলেই তেওঁ জুলুঙাৰ মেকুৰীটো ওলাই পৰিব। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কৈছোঁ, আপুনি বিগত 20 বছৰ অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত সক্ৰিয় হৈ আছে, আৰু বিগত 20টা বছৰত যিমানবোৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল ৰাজনৈতিক সিদ্ধান্ত, সেইবোৰ কেৱল খন্তেকীয়া ৰাজনৈতিক মুনাফা আদায়ৰ কাৰণে, লাভৰ কাৰণে, সেই কথা আজি স্পষ্ট হৈছে আৰু অসমৰ ৰাইজে সেই কথাবোৰ বুজক। আৰু ইয়াৰ পৰিণাম আমি ভুগি আছোঁ যে খন্তেকীয়া ৰাজনৈতিক মুনাফা আদায়ৰ কাৰণে লোৱা প্ৰত্যেকটো সিদ্ধান্তই আমাৰ অসমৰ অখণ্ডতা, অসমৰ স্বাভিমানক, অসমৰ জাতীয় জীৱনক নষ্ট কৰিছে, তাক অসমৰ ৰাইজে আজি স্পষ্টকৈ বুজি পাব বুলি মই ভাবিছোঁ। 4খন জিলা কৰ্তন কৰি দিলে, নিশাৰ ভিতৰতে যি মন গ'ল তাকে কৰি দিলে, আৰু আমি অসমৰ জাতীয় সংগঠনৰ পৰা আৰম্ভ কৰি সকলো নিমাত আজি দেখিছোঁ। দৈনিক জনমভূমি, মই নামটোৱেই লৈছোঁ কাৰণ এজন জ্যেষ্ঠ ব্যক্তিয়ে ফোন কৰি পেলাই খুব দুখ কৰিছে যে দৈনিক জনমভূমিৰ সম্পাদনা যি লিখিছে, সম্পাদকীয় যি লিখিছে আদি, আজি সম্পাদকীয়টো পঢ়ি তেওঁ খুব দুখ লাগিছে। কাৰণ আমি চতুৰ্থ স্তম্ভ বুলি কওঁ, আমি চতুৰ্থ স্তম্ভ বুলি যেতিয়া কওঁ, সেই চতুৰ্থ স্তম্ভ সাংবাদিকতাই যেতিয়া এই ধৰণৰ ৰূপ লয়, মই পঢ়া নাই কাৰণ সেই মানুহজন জ্যেষ্ঠ মানুহ, যোগ্য মানুহ, অসমৰ এগৰাকী গুণী জ্ঞানী পুৰুষ, তেওঁ যেতিয়া ফোন কৰি পেলাই দুখ কৰিছে, মই আৰু তেওঁ কোৱাৰ পিছত তেওঁ সন্দেহ কৰি মই পঢ়িব লাগিব বুলি ভবা নাই। কাৰণ কাৰোবাৰ মনৰ, কাৰোবাৰ কথা বতৰাক সিমানখিনি বিশ্বাসযোগ্যতাটো আছে, এজন মানুহৰ ব্যক্তিত্বত সিমানখিনি মানিব পাৰি। মই পঢ়া নাই কি লিখিছে, কিন্তু সেইজন মানুহ, যিজন ব্যক্তিয়ে মোক ফোন কৰিছে, তেওঁ যি দুখ কৰিছে মোৰ আগত কৈ পেলাই যে অসমৰ কিছু কিছু সাংবাদিকে যিধৰণে বিষয়বোৰ ৰজাঘৰীয়াৰ ভৰিত পৰিছে দেখি বৰ দুখ লাগিছে বুলি তেওঁ কৈছে, আৰু সেই কথাটোত আমিও বৰ ব্যতিব্ৰস্ত হৈছোঁ, আমিও কষ্ট পাইছোঁ যে সঁচাটো আমি দেখা নাই, সঁচাটো আমি বুজা নাই, কিয় আমি দেখি শুনি জানি বুজিও অন্ধ হৈছোঁ। যদি ধৃতৰাষ্ট্ৰ হৈছোঁ তেতিয়াহ'লে বন্ধুবৰ এইটো কথা মনত ৰাখিব, আমাৰেই নিজৰ বংশ, নিজৰ কুল, নিজৰ জাতি, নিজৰ পৰিয়াল বিনষ্ট হ'ব, ধ্বংস হ'ব, নিঃশেষ হ'ব, আন কাৰো কিন্তু ক্ষতি নহয়। গতিকে অসমৰ সংবাদ মাধ্যমৰ সেইসকল ব্যক্তিলৈ কৈছোঁ, খন্তেকীয়া কিবা পোৱাৰ লালসাত যদি আপোনালোকে জাতিটোক, ধৰ্মটোক, সমাজখনক, অসমখনক নষ্ট কৰিব খুজিছে, তেতিয়াহ'লে আমাৰ ক'ব লগাটো নাই। অতি পৰিতাপৰ কথা যে উচ্ছেদৰ নামত যিবোৰ কৰি আছে বিভিন্ন সময়ত এনেকুৱা ধাৰণা হৈছে, বিভিন্নজনে কথা বতৰাও পাতিছে, আমি যে ক'ৰবাত মুছলমানৰ পকেট কৰিব খুজিছে, যেনেকৈ ধিং, ৰূপহীহাট এইবোৰক মুছলমান সংস্থাপিত কৰি এই জেগাবোৰ মুছলমানৰ কাৰণে এক্সক্লুচিভ কৰি পেলাব খুজিছে, তাত আৰু হিন্দু বা অসমীয়াৰ প্ৰৱেশ নিষেধ, হয়নে? তাত হিন্দু বা অসমীয়াৰ প্ৰৱেশ নিষেধ, সম্পূৰ্ণৰূপে অসমৰ মুখ্যমন্ত্ৰীয়ে তেনেকুৱা কৰিব খুজিছে। ইফালে ধুবুৰী, গোৱালপাৰা সেই ছাইডটোত মোৰ এনেকুৱা লাগিছে, চাই থাকক অসমৰ ৰাইজক, আজি মই কৈ থৈছোঁ ধুবুৰী জিলা আৰু কিছু বছৰ পিছত বাংলাদেশৰ লগত লগ লাগিবগৈ, আৰু এইটো এই বিষয়টো উঠিব মুছলিম স্বায়ত্ব পৰিষদ। আৰু মই কৈছোঁ উচ্ছেদ, এই যে মুছলমানৰ বেছ বনাব খোজা হৈছে উচ্ছেদৰ নামত, মুছলমানৰ বেছ বনাই মুছলমানক স্থায়িত্ব প্ৰদান কৰি, অবৈধ যদি অবৈধ হয় তেওঁলোকক স্থায়িত্ব কিয় প্ৰদান কৰিব, তেওঁলোকক ভূমি কিয় দিব, আৰু যদি নোৱাৰে উচ্ছেদৰ নামত ভেকু ভাওনা কিয় কৰিছে। এই যে ধুবুৰী, বিভিন্নজনে কৈছে ধুবুৰীটোৱে AIDFৰ এৰি দিব লাষ্টত গৈ পেলাই ইলেকশ্যনৰ কাৰণে, যে ধুবুৰী AIDFৰ কাৰণে বাকীখিনিত আমি বিভিন্ন অংক কৰি কেলকুলেশ্যন কৰি আমাৰ ৰাজনৈতিক ক্ষমতাটো ৰাখিম, ধুবুৰী AIDFলৈ, ধুবুৰী মুছলমানলৈ গুচি গ'ল, ধুবুৰী মুছলমান হৈ যোৱাৰ লগে লগে ধুবুৰী লাহেকৈ বৰ্ডাৰ ডিষ্ট্ৰিক্ট ন ভাৰতবৰ্ষৰ বাংলাদেশৰ লগত, পিছত বাংলাদেশৰ ওচৰলৈ চাপি যাব, বাংলাদেশ নহ'লে মুছলমান ৰাষ্ট্ৰ ৰাজ্য হিচাপে চিঞৰ বাখৰ কৰিব। মানে ক'ৰবাত হিমন্ত বিশ্ব শৰ্মাই মুছলিম লীগৰ সেই যিটো সপোন আছিলে,
মইনুল হক চৌধুৰীয়ে যিটো কৈছিলে যে মই ৰূপৰ পাত্ৰত অসমক তুলি দিম বাংলাদেশৰ লগত পূব পাকিস্তানৰ লগত লগ লগা বুলি আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাকেই কৰিব খুজিছে নেকি? কি কৰিব খুজিছে? ৰাইজৰ ধন কৈছে জাতিৰ স্বাৰ্থ, মইতো ইয়াত জাতিৰ স্বাৰ্থ দেখা পোৱা নাই, আপোনালোকৰ জাতিৰ স্বাৰ্থ দেখিছে মই নাজানো, ইয়াত কেৱল নিজৰ স্বাৰ্থ, কেৱল খন্তেকীয়া ৰাজনৈতিক স্বাৰ্থ। 24 ইলেকশ্যন আছে, যিকোনো প্ৰকাৰে মুঠতে ইলেকশ্যন জিকিব লাগে, খন্তেকীয়া মুনাফা, তাৰপিছত অসম শেষ হৈ যাওক। কোনোবা এজনে সেইদিনা কৈছে অসমৰ মুখ্যমন্ত্ৰীয়ে বোলে 100 বছৰৰ কথা চিন্তা কৰিছে, হেনো 100 বছৰত অসম সুৰক্ষা কৰাৰ কথা চিন্তা কৰিছে। 20 বছৰ সক্ৰিয় ৰাজনীতিত থাকিলে, 20-22 বছৰ সক্ৰিয় ৰাজনীতি, তাৰো আগৰ পৰাই আছে, মই 20-22 বছৰ বুলিয়ে ধৰি 30 বছৰ মানে হ'ল আপোনাৰ ৰাজনীতিত থকা, তাৰপিছতো মই 20-22 বছৰ বুলিয়ে ধৰিছোঁ আপুনি সক্ৰিয় ৰাজনীতিত থকা। এটা সিদ্ধান্ত দেখুৱাই দিয়ক যিটো সিদ্ধান্তই অসমৰ ৰূপ সলাই দিব পাৰিলে, কৰোণাৰ নামত ভেকু ভাওনা কৰিলে দেখুৱাইছে। বিভিন্ন সংবাদ মাধ্যমে কৈছে খালী বোলে খালী ফ্লাইটৰ সন্মুখত আপুনি পোষ্ট দিছে কৰোণাৰ কিবা অহা বুলি কিবা অহা বুলি, এইবোৰ সংবাদ মাধ্যমে কোৱা কথা, আমি কোৱা কথা নাই, কিমান এটা এটা সিদ্ধান্ত, মেডিকেল কলেজ বোলে বনাইছোঁ, কিবা বনাইছোঁ, তো ক'ত আছে ডক্টৰ চিকিৎসাৰ কাৰণে কি আছে, শিক্ষা ব্যৱস্থাৰ কি উন্নীতকৰণ হৈছে, নিজৰ ধৰ্ম সভ্যতা।